নমস্কার বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ আন এটা ভিডিঅ'লৈ। আজিকালি কি হৈছে, বহুতে মোক কমেণ্ট কৰি জনাই থাকে যে দাদা, গভৰ্ণমেণ্ট জববিলাক ইমান হাৰ্ড হয়, পাবলৈ বহুত অসুবিধা, প্ৰাইভেট জবৰ কাৰণে যদি কিবা আছে জনাব। সেইকাৰণে আজি গুৱাহাটীত কেইটামান চাকৰি মুকলি হৈছে, এইকেইটা লৈ আহিছোঁ, আবেদন কৰিব পাৰিব আপোনালোকে নিজৰ মোবাইলৰ পৰাই হোৱাটছআপ যোগে। তাকে কি কি গুৱাহাটীত পোষ্ট ইয়াতে স্ক্ৰীণত দেখিবই পাইছে, ছিকিউৰিটি গাৰ্ড আৰু কাম ড্ৰাইভাৰ, এইবিলাক পোষ্ট খালী হৈছে গুৱাহাটীত। তাকে চাওঁ আহক কেনেদৰে এপ্লাই কৰিব লাগিব। ইয়াতে প্ৰথম লিখিছে ভূমিকা, যদি আপুনি গুৱাহাটী হোটেল ডি এজেন দ্বীপত এক সুদৃঢ় স্থিতিশালী কৰ্মজীৱনৰ সন্ধানত আছে, অৰ্থাৎ এইটো আপোনালোকৰ গুৱাহাটী ডি এজেন দ্বীপৰ ফালৰ পৰা ছিকিউৰিটি গাৰ্ড আৰু ড্ৰাইভাৰ পদ ওলাইছে। মই গোটেই মেইন কথাখিনি কৈ যাম, গোটেইখিনি পঢ়ি গ'লে হয়তো ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায়, সেইকাৰণে মেইন কথাখিনি ক'ম যোনখিনি আপোনালোকক প্ৰয়োজন হয়। ইয়াতে আপোনালোকে দেখিব পাইছে সুৰক্ষা দায়িত্ব, ইয়াতে কি কি কৰিব লাগিব সেইখিনি দিয়া আছে। হোটেলত প্ৰৱেশ কৰিব পৰা বিচৰা ব্যক্তিসকল আৰু অতিথিসকলৰ চলাচল নিয়ন্ত্ৰণ আৰু পৰিচালনা কৰিব। 2 নম্বৰতে আহিলে প্ৰতিদিনে হোটেলৰ পৰিসৰৰ পৰ্যবেক্ষণ কৰা, চুৰি বা অপৰাধমূলক কাৰ্যৰ পৰা সুৰক্ষা প্ৰদান কৰা, সন্দেহজনক কাৰ্যকলাপ ঘটনাৰ বিৱৰণ লিখি ৰখা, সুৰক্ষাৰ উদ্দেশ্যে যথাযথ ব্যৱস্থা লোৱা, এনেকুৱা ধৰণৰ কিছুমান। 2 নম্বৰত আহিলে ড্ৰাইভিং ৰেছপনচিবিলিটি, ড্ৰাইভাৰসকলে কি কৰিব লাগিব, হোটেলৰ অতিথি আৰু কৰ্মচাৰী পৰিবহণ ব্যৱস্থা সুৰক্ষিত কৰিব লাগিব, হোটেললৈ অহা গাড়ীবিলাক তেওঁলোকে পৰিষ্কাৰ সংৰক্ষণ নিয়মিতভাৱে ৰক্ষণাবেক্ষণৰ দ্বাৰা গাড়ীৰ সুৰক্ষা নিশ্চিত কৰিব লাগিব। তাৰপিছত আহিলে ইমাৰ্জেঞ্চি ৰেছপন্স, এইখিনি আপোনালোকে পঢ়ি ল'ব, এইখিনি নিজে অসমীয়াতে দিয়া আছে, আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি ধুনীয়াকৈ নিজে পঢ়ি ল'ব। মই যদি পঢ়ি গৈ থাকোঁ এটা যথেষ্ট দীঘলীয়া ভিডিঅ' হয়। তাৰপিছত আহিলে ইয়াতে আপোনালোকক এইটো ভাল কথা যে যোগাযোগ যোগ্যতা আৰু প্ৰয়োজনীয়তা শিক্ষাগত অৰ্হতা, অৰ্থাৎ আপোনালোকে কোৱালিফিকেশ্যন কি হ'ব লাগিব। বহুতৰে মনত এইটো হয় সাধাৰণতে কোনোবা এটা চাকৰিৰ ক্ষেত্ৰত কি কোৱালিফিকেশ্যন লাগিব। ইয়াতে আপোনালোকক স্নাতক পাঠৰ শিক্ষাৰ পৰ্যায় সাৰ্থক আৰু সুৰক্ষাৰ ক্ষেত্ৰত প্ৰশিক্ষণ বা প্ৰমাণপত্ৰ থকা প্ৰাৰ্থীসকলক অগ্ৰাধিকাৰ দিয়া হ'ব। অৰ্থাৎ আপোনালোকে আগতে যদি ক'ৰবাত কাম চাম কৰা যদি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে তেতিয়াহ'লে অলপ সুবিধা হয়, নাথাকিলেও কোনো কথা নাই, আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত আহিলে ড্ৰাইভিং লাইচেন্স আৰু চালনৰ অভিজ্ঞতা, ড্ৰাইভিং লাইচেন্স থকাটো যথেষ্ট জৰুৰী হ'ব যিসকল প্ৰাৰ্থীয়ে ড্ৰাইভাৰৰ কাৰণে এপ্লাই কৰিব। তাৰপিছত ইয়াতে আহিলে ছিকিউৰিটি আৰু ড্ৰাইভিং ৰুলৰ ক্ষেত্ৰত অভিজ্ঞতা, যদি প্ৰাৰ্থী সুৰক্ষা ড্ৰাইভিং বিভাগত পূৰ্বৰ অভিজ্ঞতা থাকে তেন্তে তেওঁলোকৰ অধিক সুবিধা পাব। অৰ্থাৎ আপোনালোকে যদি আগতে ক'ৰবাত কৰি থকা, মই কৈছোঁ অলৰেডি এক্সপিৰিয়েঞ্চ আছে, তেতিয়াহ'লে বেছি আপোনালোকে সুবিধা পাব। আৰু বেতনসমূহৰ কথা ইয়াত দিয়া হৈছে, চেলাৰী ক্ষেত্ৰত এই পদৰ বেতন পৰিসৰ অভিজ্ঞতাৰ ভিত্তিত যথেষ্ট প্ৰতিযোগিতামূলক, অৰ্থাৎ আপোনালোকে বেতন পাবলৈ যথেষ্ট প্ৰতিযোগিতামূলক আছে, অৰ্থাৎ চেলাৰী হ'ব কিন্তু আপোনালোকে নিজৰ কৰ্মৰ ভিত্তিত আপোনালোকে ওপৰলৈ আপগ্ৰেড হ'ব পাৰিব। আৰু পাৰফৰ্মেঞ্চ বেছ বনাছ, প্ৰাৰ্থীসকলে কৰ্মক্ষমতাৰ ওপৰত ভিত্তি কৰি পাৰফৰ্মেঞ্চ বনাছ দিয়া হয়, অৰ্থাৎ আপোনালোকে যদি কাম ভাৰ কৰে তাৰ ওপৰত আপোনালোকে বনাছ পাব। তাৰপৰা স্থায়ী বীমা আৰু আন কৰ্মী সুবিধাসমূহ উপলব্ধ, অৰ্থাৎ আপোনালোকৰ স্বাস্থ্য বীমাৰ কাৰণে আপোনালোকে সুবিধা পাব, পদোন্নতিৰ সুযোগ পাব, আপোনালোকে আপগ্ৰেড হৈ গৈ থাকিব। এনেকুৱা নহয় যে আপোনালোকে একেটা পদতে একেটা কাম কৰি থাকিব, আপোনালোকৰ যদি কাম ভাল হৈছে তেতিয়াহ'লে আপোনালোকক ওপৰলৈ পোষ্টটো বঢ়াই নি থাকিব। তাৰপিছত হোটেলৰ সেৱাত কৰ্মী ৰেহাই, হোটেলৰ বিভিন্ন সেৱাত কৰ্মীসকলৰ বাবে ৰেহাই, অৰ্থাৎ আপোনালোকে বহুতখিনি ৰেহাই কৰি দিব। আৰু ইয়াতে আপোনালোকৰ স্থানটো দিয়া আছে হোটেল ডি এজেন দ্বীপ তৰুণ নগৰ গুৱাহাটী, তাৰ ফালৰ পৰা ওলাইছে। আৰু ইয়াতে এইটো দেখিব পাইছে আবেদন পদ্ধতি, কেনেকৈ আবেদন কৰিব, আপোনালোকে কেনেধৰণে আবেদন কৰিব লাগিব। যিসকল প্ৰাৰ্থীয়ে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে হোৱাটছআপ নম্বৰ, এইটো এটা নাম্বাৰ দেখিব পাইছে, এইটো এটা নাম্বাৰ নাইবা ইমেইল ঠিকনা, এইটো এটা মেইল আছে, ইয়াৰ যোগে আবেদন কৰিব পাৰিব। আৰু আবেদনকাৰীসকলৰ চূড়ান্ত পৰীক্ষা, অৰ্থাৎ আপোনালোকে যিকেইটা পোষ্টৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছে তাৰ দায়িত্বসমূহ বা যোগ্যতাসমূহ ভালকৈ স্পষ্ট ধাৰণ হ'লে ভাল হয়। তাৰপিছত সুৰক্ষা আৰু ড্ৰাইভিং সম্পৰ্কে উপযুক্ত অভিজ্ঞতা উল্লেখ কৰক, এইখিনি আপোনালোকে এই নাম্বাৰটোত আপোনালোকে জাষ্ট মেছেজ বা মেইল কৰক, আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছখিনি দিয়ক, আপুনি কোনটোত এপ্লাই কৰিব বিচাৰিছে সেইটো দিয়ক। আৰু এনেকুৱা ধৰণৰ প্ৰাইভেট চাকৰি আছে, গভৰ্ণমেণ্ট চাকৰি আছে, মই জনাই আছোঁ। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব।